বল। হয়, যোৱা 15 তাৰিখে অসম ট্ৰাইবেল সংঘৰ সম্পাদক আদিত্য খাকলাৰীৰ আমি যি মন্তব্য, অসমৰ আদিবাসী চাহ জনগোষ্ঠীৰ লোকসকল অসমৰ নিবাসী নহয়, তেওঁলোক প্ৰব্ৰজনকাৰী, তেওঁলোক অসম এৰি যাব লাগিব, যি বিতৰ্কিত মন্তব্য আৰু যি সাম্প্ৰদায়িক মন্তব্য, এই সাম্প্ৰদায়িক মন্তব্যৰ বিৰুদ্ধে আমি আজি ডিব্ৰুগড় জিলাৰ মৰাণ থানাত এজাহাৰ দাখিল কৰিছোঁ। আমি অতি পৰিতাপৰে আপোনালোকক জনাওঁ যে ভাৰতবৰ্ষৰ এখন ৰাজ্য মণিপুৰ, বৰ্তমান মণিপুৰত এক জৰ্জৰিত অৱস্থা, সাম্প্ৰদায়িক সংঘাতৰ এক জৰ্জৰিত ৰূপ আমি দেখিবলৈ পাইছোঁ। সেই একেই ৰূপ কিন্তু অসমতো সেই একেদিন সূচনা কৰিব বিচাৰিছে এই আদিত্য খাকলাৰীৰ নিশা নেতাবোৰে। আমি অসম চৰকাৰ আৰু প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ, অনতি পলমে ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ অধীনত আদিত্য খাকলাৰীক গ্ৰেপ্তাৰ কৰক। আমি অসমৰ ইতিহাসত দেখিছোঁ বড়ো আৰু আদিবাসীসকলৰ মাজত কেইবাটাও সংঘাত পাৰ হৈ গৈছে আৰু বহু শ শ লোক ইতিমধ্যে মৃত্যুমুখত পৰিছে, আৰু এই সংঘাতবোৰ লগোৱাৰ মূল উদগনি জনোৱা ব্যক্তি কিন্তু এই আদিত্য খাকলাৰীৰ নিশা নেতা, আৰু প্ৰত্যেকবাৰে কিন্তু তেওঁলোকে আমাৰ লগত সংঘাত কৰে। আমি সংঘাত নিবিচাৰোঁ, আমি সম্প্ৰীতি বিচাৰোঁ, আৰু সম্প্ৰীতি বিচৰাৰ কাৰণেই আজি আমি FIR দাখিল কৰিছোঁ আৰু আমি চৰকাৰক পুনৰবাৰ সকীয়াই দিছোঁ অতি সোনকালে এই আদিত্য খাকলাৰীৰ নিশা ভণ্ড নেতাক গ্ৰেপ্তাৰ কৰিব লাগে। নমস্কাৰ, মই আদিবাসী চাহ জনগোষ্ঠী গণমুক্তি পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ হৈ সকলোলৈকে, সকলো অসমবাসী ৰাইজলৈ মই নমস্কাৰ জনাইছোঁ। আজি ভাৰতবৰ্ষৰ বৰ্তমান যি অৱস্থা, জনজাতিকৰণে হওক, যি বিষয়ে হওক, সকলো বিষয়বোৰ মানে হেৰি কৰিব, ঢাকি দিবৰ কাৰণে মানে সংঘাত সৃষ্টি কৰাৰ এটা যেন অঘোষিত এটা কুচকাৱাজ আৰম্ভ হৈ গৈছে। আৰু সেই কুচকাৱাজ ইতিমধ্যে আমাৰ অসমতো আৰম্ভ হৈছে। ইয়াৰ আগত আমি দেখিলোঁ যে সেই জনজাতিকৰণ বিষয়ৰ ওপৰত ভিত্তি কৰিয়ে মণিপুৰত যি সাংঘাতিক আজি যি দাবানল জ্বলি আছে, সাম্প্ৰত ভাতৃঘাতী সংঘাতৰ যি দাবানল জ্বলি আছে, সেই দাবানল কালি অসমত জ্বলোৱাৰ এটা প্ৰক্ৰিয়া। ইয়াৰ আগতে আমি জানো যে অসমত এই যে জনজাতিকৰণৰ যি জনজাতিকৰণ বুলি ক'লে, আমি মই জনজাতিকৰণ শব্দটো নকওঁ, মই অনুসূচিতকৰণ ক'বলৈ গৈ আছোঁ। কাৰণ আমাৰ কথা হ'ল কি, যিসকল জনজাতি, এটা পাহাৰীয়া জনজাতি বা প্লেন জনজাতি, এই যে জনজাতিৰ লগতে যিসকল জাতি, অনুসূচিত জাতি, যেনেকুৱা যে SC আৰু ST, গতিকে আমি SC আৰু ST সকলো মিলিয়েই আমি অসমৰ এটা চাহ জনগোষ্ঠী বা আদিবাসী জনগোষ্ঠী হিচাপে আমি আত্মপ্ৰকাশ। গতিকে আমি জনজাতি ক'বলৈ গ'লে একমাত্ৰ জনজাতিসকলক মানে কৰা হ'ব, আৰু ইয়াত মানে আমাৰ কি হ'ল, যিসকল SC, যিসকল শ্বিডুল কাষ্ট, তেওঁলোকক আমি অন্তন্ত আঁতৰাই ৰখ। গতিকে আমি অনুসূচিতকৰণৰ যি প্ৰশ্ন, এই অনুসূচিতকৰণৰ বস্তুটো হ'ল কি, অসমত আমি জানো যে অসমৰ আদিবাসীসকল, চাহ জনগোষ্ঠী আদিবাসীসকল, তেওঁলোকে ভাৰতবৰ্ষৰ এটা ঐতিহাসিক আদিবাসী জনগোষ্ঠী ভূমিপুত্ৰ, আৰু অসমৰ লগত তেওঁলোকৰ যি সম্পৰ্ক, এই সম্পৰ্ক একেবাৰে ঐতিহাসিক সম্পৰ্ক। আমি যদি চাওঁ ভাৰতবৰ্ষত যিবোৰ জনগোষ্ঠীৰ আগমন হৈছে, এতিয়া ভাৰতবৰ্ষৰ আমি যদি চাওঁ খ্ৰীষ্টপূৰ্ব 9000 বছৰৰ সময়ত যিটো নেগ্ৰিটো বা অষ্ট্ৰেলিয়ান মানৱ গোষ্ঠী, যিটো নেগ্ৰিটো প্ৰব্ৰজন হৈছিল, সেই নেগ্ৰিটোৰ ঠাল ঠেঙুলি আজি ভাৰতবৰ্ষত আছে। তাৰ ভিতৰত আমাৰ মুণ্ডাসকল নেগ্ৰিটো ঠাল, তাৰ ভিতৰত কলসকল, হৌসকল আৰু ভালেকেইটা জনগোষ্ঠী, তেওঁলোকৰ নেগ্ৰিটো ঠাল, তেওঁলোকে ভাৰতবৰ্ষৰ এই একেবাৰে প্ৰাচীন বা ঐতিহাসিক পৌৰাণিক যিটো মানৱ প্ৰব্ৰজন, তাৰ ভিতৰত এটা হ'ল, তাৰ ভিতৰত মুণ্ডাসকল, তাৰ ভিতৰত আমি চাওঁ। গতিকে আমি জানো যে কালি অসমখনৰ এখন বিশাল সমাজ গাঁথনি, অসমখনৰ যিটো উমৈহতীয়া সম্পৰ্ক, যিটো সম্প্ৰীতি, সেই সম্প্ৰীতিৰ মাজেদি এটা সুস্থ সমাজ, যাতে বিভেদৰ বিপৰীতে আমাৰ সম্প্ৰীতিৰ এখন সমাজ গঠন হওক, তাৰ কাৰণে মই কওঁ আদিত্য খাকলাৰীৰ নিচিনা এটা বিভেদকাৰী মানুহ, যাক আমি নিশ্চয় সকলো জনগণে তেখেতক বহিষ্কাৰ কৰিব লাগিব, সিহঁতৰ যিটো কৰ্মৰাজি তাক কঠোৰভাৱে সমালোচনা কৰিব লাগিব, ক'ব লাগিব, বন্ধু তুমি সম্প্ৰীতিৰ কাম কৰা, বিভেদৰ নহয়, আদিবাসী কি পাব লাগিব পাব নালাগিব তাৰ কি ল'ম, জনগণৰ যিটো সম্পদ, জনগণৰ টেক্স বিভিন্ন মাজেদি জনগণৰ যিটো টকা জমা হৈছে, তাৰ মাজেদি আমি তাৰ ব্যৱস্থা ল'ম, তোমাৰ বাপেকৰ টকা আমি কালি বিচাৰিবলৈ নাযাওঁ। গতিকে বন্ধু, সেয়ে আমি তেখেতক সকীয়াই দিব বিচাৰিছোঁ। এনেকুৱা বিভেদৰ ৰাজনীতি, চৰকাৰী পৃষ্ঠপোষকতাত এনেকুৱা বিভেদৰ ৰাজনীতি নকৰি তেওঁ যাতে সম্প্ৰীতিৰ মালাডাল গাঁঠে, এই আহ্বান জনাই সকলোকে মই নমস্কাৰ জনাইছোঁ। প্ৰথম মই নমস্কাৰ জনাইছোঁ সকলোলৈ। মই শ্ৰী ৰমেশ তাঁতী, আদিবাসী চাহ জনগোষ্ঠী সুৰক্ষা সমিতি অসম চমুকৈ একজেচাৰ কেন্দ্ৰ সাধাৰণ উৎপাদক। হয়, আমি দেখিছোঁ যে কেইদিনৰ পৰা প্ৰতিক্ৰিয়া চলি আছে,
তো আমি এই যে আদিত্য খাকলারি ডাঙরিয়া যে কথা কৈছে আদিবাসী জনজাতিকরণক লৈ যে কথা কৈছে আমি তেওঁ গৰিহণা দিছোঁ যে আমি স্পষ্টকৈ তেওঁ ক'ব বিচাৰিছোঁ যে তেওঁ আদিবাসীৰ যিটো ইতিহাস আছে সেই ইতিহাসটো তেওঁ প্ৰথমে অধ্যয়ন কৰক অধ্যয়ন কৰি তাৰপিছতে এইবোৰ কথা ক'ব এইখিনি মানে আপুনি যিটো কথা কৈছে যে এই মানে এই যিটো মন্তব্য কৰিছে সেই তুলুঙা মন্তব্য নকৰিব কাৰণ আপোনাৰ ইতিহাসো আমি জানো কাৰণ এই চিনচোলা যিটো চুক্তি আছে সেই চুক্তিৰ বিষয়ে আমি জানো কিন্তু তেওঁ সেইখিনি কথা আমি ক'ব নাযাওঁ কাৰণ আদিবাসীসকল সদায় শান্তিপ্ৰিয় জাতি তেওঁলোকে শান্তি বিচাৰে তেওঁলোকে নিজৰ কামখিনি নিজে কৰে কাৰণ কোনোবা জাতিক তেওঁলোকে আঙুলি নুটুৱায় কিন্তু যদি তেওঁ যদি তেনেকুৱা টোৱাব বিচাৰে তেতিয়াহ'লে আমাৰ আমিও টোৱাব জানো আৰু আমি তেওঁলোকৰ বিষয়ে জানো আৰু বাকী যিখিনি ইতিহাস আছে সেইখিনিও জানো তো সেইকাৰণে আমি তেওঁক আৰু তেওঁৰ আংগু পাংগসকলে যিসকলে যে এতিয়া কিছুমানে মই এইকেইদিন চাই আছোঁ যে সেই সেইদিনাখন তেওঁলোকে তেজপুৰত তেওঁলোকৰ যিটো ট্ৰাইবেল সংঘৰ কাৰ্যালয় আছে তাতো তেওঁলোকে এই প্ৰেছ মিট পাতি তেওঁলোকে কৈছে যে চাহ জনগোষ্ঠীৰ মানুহখিনি আহিছিলে তেওঁলোকে ঘূৰি যাব লাগে তেওঁলোকে আচলতে চাহ জনগোষ্ঠী বুলি যিটো কৈছে তেওঁ চাহ জনগোষ্ঠী নহয় একচুৱেলি তেওঁলোকে আদিবাসী মানুহ আৰু মানুহখিনি কেনেকৈ আহিছিলে তেওঁলোকে হিচাপ দিলেও কিন্তু এটা কথা স্পষ্ট যে আদিবাসী মানুহখিনি অসমত আহিছে বিভিন্ন সময়ত আহিছে আৰু বিভিন্ন কামৰ লগত আহিছে কিছুমান এই ৰেলৰ কাম কৰিবলৈ আহিছিলে কিছুমান মানে আহোম ৰজাৰ দিনতো আহিছে কিছুমান আকৌ ব্ৰিটিছৰ লগতো আহিছে কিন্তু সকলো মানুহকে চাহ জনগোষ্ঠী বুলি কোৱাটো ভুল হ'ব তেওঁলোকৰ তো যে কি নহওক আমি তেওঁলোকক পোনপটীয়াকৈ কৈ দিব বিচাৰিছোঁ যে তেওঁ চাহ জনগোষ্ঠী মানুহখিনি জনজাতিকৰণ পাব লাগে পাব নালাগে সেই কথাটো তেওঁ ক'ব নালাগে এতিয়া তাৰ ডিপাৰ্টমেণ্ট বেলেগ আছে চৰকাৰ বেলেগ আছে চৰকাৰে ক'ব লাগে কিন্তু তেওঁ সেইটো কৈ নিজৰ মানে যিটো দায়িত্ব আছে যিটো মানে তেওঁৰ ৱেট আছে সেইটো কমাই নল'ব তাৰ কাৰণে আমি তেওঁক জনাই দিছোঁ আৰু যদি তেনেকুৱা হয় তেতিয়াহ'লে আমিও শান্তি হৈ বহি নাথাকোঁ ধন্যবাদ।